হয় মাজুলীৰ তিনিজনকৈ ব্যৱসায়ী ৰাম অবতাৰ শৰ্মা অজিত বৰা আৰু ৰঞ্জন কুটুম ইতিমধ্যে থানালৈ আজি জুনমণি ৰাভা গনা হৈছে খুদপুছৰ বাবে আৰু ইয়াত আহি উপস্থিত হৈছে যিকেইজনে গুছৰ তৰিছিল ৰাম অবতাৰ শৰ্মা তেখেত উপস্থিত আছে আসলে জুনমণি ৰাভা কিদৰে এই সম্পূৰ্ণ ঘটনাটোৰ লগত জড়িত আছিল বা কিদৰে তেওঁলোকক প্ৰলোভন দি পইচা খৰকাইছিল সকলোখিনি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম আসলে জুনমণি ৰাভা কিদৰে আপোনাৰ পৰা আপোনাক প্ৰলোভন দি পইচা খৰকাইছিল আমাৰ মানে জুনমণি ৰাভা বাইদেউ আমাক সম্পৰ্ক কৰাই দিছিলে মানে তেখেতে মানে আমাৰ হাজবেণ্ড আছে বুলি চিনাকি কৰাই দিছিলে তেখেতে অঞ্জি সি কাম নিবলগীয়া হ'লে শর্মাজী আপুনি নিব পাৰিব বুলি কোৱা কাৰণে আমি 2% কে ডিপজিট জমা দিয়া হ'ল পইচাটো আৰু তেখেতে আমাক জমা ৰিচিপ্টো দিছে আপুনি কিমান টকা দিছিল জমা 49,46,000 আৰু আপুনি কাম কৰিছিল নাই যি কাম মই কাম কৰা নাই আৰু কি কাম দিম বুলি আপোনাক পইচা লৈছিল এ মানে লাইনক কিবা হেৰি ৰাস্তা কাম আছিলে কিবা ক্লাব ঘৰ কেটামান আছিলে বসাইটা আৰু কিহৰ জৰিয়তে ONGC হক বা কিহৰ জৰিয়তে ONGC ONGC কি ফাণ্ডৰ জৰিয়তে আপোনাক দিম বুলি কৈছিল ONGC মানে ফাণ্ড ওলাইছে বুলি কৈছিল আমাৰ বিচৰিয়া গাঁৱৰ মানে কিবা ৰাস্তা কাম আছে সেইটো মানে হেৰিকে দিছিলে বাৰু আপুনি ৰাণা পকাক কেনেকৈ চিনি পাইছিলে আমাৰ জুমিনি বাইদেউ চিনাকি কৰাই দিছিলে তেখেতে কৈছিলে মোৰ হাজবেণ্ড আছে বুলি ক'লে সেইটো কাৰণে এইটো চিনাকি কৰাই দিছিলে বাৰু জুনমণি ৰাভাক আজি আৰক্ষীৰ তদন্তৰ আনিছে কি ক'ব এইটো মানে তদন্ত আনিছিলে তাক সুধিব লাগিব আপোনালোকে কেনেকুৱা কি চিনাকি কৰাই দিয়া হ'ল কেনেকুৱা বেপাৰী কেনেকুৱা ফচাই দিছে সেইটো কথাটো আপোনালোকে সুধিব পাৰিব বাৰু তেখেতে কৈ আছে এই কথা তেখেতে নাজানো বুলি কৈ আছে নে সব জানে তেখেতে মোৰ নিজৰ ৰুমত গৈ পেলাই থাকি মেলি আহিছে তাই হয় আমাৰ ৰাণা পগাগু আছিলে জুনমণি ৰাভাও আছিলে ক'ত আছিলে আপোনাৰ ৰুম আমাৰ ৰুম ইয়াতে গৰমূৰত আছিলে ৰাণা পগাগুক ধন দিবলৈ আপোনাক বাধ্য কৰাইছিলে জুনমণি ৰাভাই হয় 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 আৰু মানে কিমান টকা দিছিল 49,46,000 সম্পূৰ্ণ 2% ফিক্সড ডিপজিট দিয়া হৈছিলে মানে তেখেতে জমা ৰিচিপ্টো মোক দিছে অলৰেডি মই থানাত এইটো চিজ কৰাই দিয়া হ'ল বস্তুটো আৰু একাউণ্ট দি পে'মেণ্ট কৰাই দিয়া আছিলে কি বিচাৰিব এতিয়া হিচাপ বিচাৰি এইটোৱে কৰি আছোঁ যেনে তেনে আমাৰ পইচাটো উদ্ধাৰ হওক আপোনালোকে কষ্ট কৰক হয় আচলতে তেওঁ জানিবলৈ দিছে যে 49 লাখ কম টকা নহয় প্ৰায় 50 লাখৰ ওচৰা চুৰি পইচা তেওঁলোকে দিছিলে আৰু সিমান টকা দিয়াৰ পাছতো তেওঁলোকে ONGCৰ CSR ফাণ্ডৰ পৰা কাম দিয়াৰ নামত আচলতে এইদৰে তেওঁলোকে পইচা দিছিল আমাৰ ইতিমধ্যে আমি সকলো কথা ৰাম অবতাৰ শৰ্মাৰ পৰা জানিবলৈ চেষ্টা কৰিলোঁ আৰু তেখেতে অভিযোগ উত্থাপিত কৰিছে যে জুনমণি ৰাভা আৰু ৰাণা পগাক দুয়োজনে তেখেতৰ ঘৰত গৈছিল জুনমণি ৰাভাই চিনাকি কৰাই দিছিল ৰাণা পগাকক তেখেতৰ জুনমণি ৰাভাৰ হাজবেণ্ড হিচাপে চিনাকি কৰাই দিছিল স্বামী হিচাপে চিনাকি কৰাই দিয়াৰ পাছত কামৰ বিনিময়ত তেওঁ 2% কামৰ বিনিময়ত 50 লাখ টকা তেওঁলোকে সৰকাইছিল আৰু সেই পইচাখিনি আচলতে জুনমণি ৰাভাৰ জৰিয়তে জুনমণি ৰাভাই চিনাকি কৰাই দিয়াৰ পাছত সৰকাইছিল এই সমগ্ৰ ঘটনাটোৰ লগত মাজুলীৰ অজিত বৰা নামৰ এজন ব্যক্তি ৰঞ্জন কুটুম নামৰ এজন ব্যক্তি আৰু ৰাম অবতাৰ শৰ্মা নামৰ এজন ব্যক্তি সেই তিনিওজনে গোচৰ তৰিছিল আৰু গোচৰ তৰাৰ পাছত ইতিমধ্যে আৰক্ষীয়ে মাৰথান জেৰা অব্যাহত ৰাখিছে জুনমণি ৰাভাক বৰ্তমান সময়লৈকে জুনমণি ৰাভাৰ পৰা কেনেধৰণৰ প্ৰতিক্ৰিয়া দিছে বা ষ্টেটমেণ্ট কেনে হ'ব সেইসমূহ কথা বৰ্তমান সময়লৈকে আৰক্ষীয়ে আমাক জানিবলৈ দিয়া নাই যদিও বৰ্তমান সময়ত মাজুলী জিলা আৰক্ষী অধীক্ষকগৰাকী জুনমণি ৰাভাৰ লগত সোধা পোছাৰ বাবে গৈছে বুলি আমি জানিব পাৰিছোঁ শেহতীয়াভাৱে পৰৱৰ্তী সময়ত দেখা পোৱা যাব আচলতে জুনমণি ৰাভাই কেনেধৰণৰ ষ্টেটমেণ্ট দিয়ে আৰু এটা কথা আমি বাৰে বাৰে কওঁ যে জুনমণি ৰাভা সম্পূৰ্ণভাৱে জড়িত আছিল বুলি এই সম্পূৰ্ণ কেলেংকাৰীটোত জুনমণি ৰাভা জড়িত আছিল বুলি ৰাম অবতাৰ শৰ্মা অজিত বৰা আৰু ৰঞ্জন কুটুমে আমাক অৱগত কৰিছে।